নমস্কাৰ প্ৰিয় বন্ধুসকল, এছ ভি ব্লগলৈ আপোনালোকক স্বাগতম। আজি বুদ্ধ পূৰ্ণিমা দিনটোত মন্দিৰ দৰ্শন কৰি আহিলোঁ আৰু কি মন্দিৰ দৰ্শন কৰিলোঁ তাৰে এটা সৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। এয়া নীলাচল পাহাৰত থকা কামাখ্যা মন্দিৰলৈ আহি আছোঁ আৰু মোৰ ভিডিঅ'ৰ থাম্বনেইলত আপোনালোকে দেখিছে মই কামাখ্যা মন্দিৰৰ কথা কোৱা নাই, মই কৈছোঁ চিন্নমস্তা। আৰু এই চিন্নমস্তা মাৰ মন্দিৰ এই কামাখ্যা মন্দিৰৰ ভিতৰতে অৱস্থিত। আহকচোন চাওঁ। আজি বুদ্ধ পূৰ্ণিমা বুলি মানুহ বহুত। আমি এয়া 11:30 বজাত আহিছোঁ আৰু এই যে থানখন দেখিছে এয়া সৰু বাটটো, এইফালেদিয়ে যায় মা চিন্নমস্তা মন্দিৰ আৰু এই ওপৰলৈ উঠি যোৱা ৰাস্তাটোৱেদি যায় কামাখ্যা মা মন্দিৰলৈ। আৰু আজি মোৰ চিন্নমস্তা মাৰ মন্দিৰতহে আহিব লগা আছিল, সেইবাবে মা চিন্নমস্তা মন্দিৰলৈ পূজা এভাগ দিওঁ বুলি আহিলোঁ। আৰু এয়া আমি জোতা চেণ্ডেল সোমোৱাব নিদিয়ে, গতিকে বাহিৰতে খুলি ফুল লৈ এয়া মাৰ মন্দিৰলৈ দৰ্শন কৰিবলৈ আহিছোঁ। এয়া এইফালে যে দেখিছে এয়াই হৈছে মা চিন্নমস্তা মন্দিৰ, কিন্তু একদম ভিতৰত তলত আছে, মানে এইফালেদি সোমাই যায়। আৰু মন্দিৰৰ ভিতৰত মোবাইল ফোন ব্যৱহাৰ কৰিব নিদিয়ে, ভিডিঅ' কৰিব নিদিয়ে, গতিকে মই বাহিৰৰখিনিয়ে আপোনালোকক দেখাম। আৰু এই মা চিন্নমস্তা মন্দিৰ ৰাহু দেৱতাৰ অধিপতি দেৱী হিচাপে মনা যায় আৰু ইয়াত উপাসনা কৰা যায়। আৰু ইয়াত আমি পূজাভাগ দি এতিয়া ওপৰলৈ মা কামাখ্যা মন্দিৰলৈ আহিছোঁ। মানুহ আজি বহুত হৈছে বুদ্ধ পূৰ্ণিমাৰ কাৰণে, চাওকচোন লাইনবোৰ। আৰু আমি আগতীয়াকৈ পাছ লৈ থৈছিলোঁ কাৰণে আমাৰ পূজা সোনকালে হৈ গ'ল। আৰু মন্দিৰটোৰ এবাৰ চাৰিওদিশ দৰ্শন কৰিবলৈ দিয়া কাৰণে আমি এয়া মন্দিৰটো সম্পূৰ্ণ একপাক ঘূৰিলোঁ। আৰু এয়া মানুহ ভিতৰত বহুত বেছি আৰু বাহিৰত এয়া। আৰু এইটো চাওকচোন ইমান ডাঙৰ ছাগলী, এইটো হেনো ৰাম ছাগলী, ভিডিঅ'ত উঠাই থ'লোঁ। সি একদম গৰমত ধুনীয়াকৈ ফেনখনৰ তলত বহি তপস্যাত থকাৰ দৰে আছে। আৰু পূজা আদি হ'ল, এয়া তাৰপিছত ওলাই আহিলোঁ। অকণমানি ছাগলী পোৱালি এটা দেখি পাই গুণগুণে মৰম কৰিবলৈ আহিলে। তাই জীৱ জন্তুৰ প্ৰতি ইমানেই হেঁপাহ, য'ত যি দেখে আৰু লাগি যায়। গৰমত তাই আৰু এয়া পাৰ এযোৰ আমি উৰাওঁ বুলি ভাবিলোঁ। গুণগুণে প্ৰথমে ভয় কৰিছিলে ধৰিবলৈ, তাৰ পাছত আৰু হাঁহি দেখিছেনে তাই। এই পাৰযোৰ আমি উৰাম মা চিন্নামস্তা মা মন্দিৰত, কিন্তু দেওজন, আমাৰ যিজন চিনাকি দেও, তেখেতে এই ৰুমটোৰ ভিতৰত পূজাত ব্যস্ত, গতিকে আমাক অকণমান সময় ৰ'বলৈ দিলে। এইখিনিতে মই আপোনালোকক মা চিন্নমস্তা মাৰ বিষয়ে কিছু কথা ক'ব ওলাইছোঁ। আমাৰ ভাৰতীয় সভ্যতাৰ পৌৰাণিক আখ্যান বা মাইথলজি মতে চিন্নমস্তা মাক ৰাহু দেৱৰ অধিপতি দেৱী হিচাপে মনা যায় আৰু উপাসনা কৰা যায়। ভাৰতীয় জ্যোতিষশাস্ত্ৰ অনুসৰি ৰাহু এক ছায়া গ্ৰহ, চন্দ্ৰ আৰু সূৰ্যক গ্ৰাস কৰি গ্ৰহণ লগোৱাত ৰাহুৰ ভূমিকা আছে। গতিকে চন্দ্ৰমা আমাৰ মানসিক চিন্তাৰ উৎকৰ্ষৰ কাৰক আৰু লগতে মানসিক দুঃচিন্তাৰো কাৰক। ইয়াৰ উপৰি ৰবি আমাৰ কৰ্মৰ কাৰক,
গতিকে ৰাহুৰ দখাত বা অন্তৰদখাত ৰাহুৱে পীড়া দিলে মা চিন্নমস্তা মন্দিৰ দৰ্শন কৰিলে আৰু মাৰ শৰণাপন্ন হ'লে ৰাহুৰ সকলো পীড়াৰ পৰা মুক্তি লাভ কৰা যায় বুলি প্ৰবাদ আছে। আৰু সেইকাৰণেই আমি মাজে মাজে বছৰটোত এবাৰ আহি এই ৰাহু মন্দিৰ দৰ্শন কৰোঁ। আৰু এয়া এইবাৰ আমি এযোৰ পাৰ উৰাই দিছোঁ। পাৰহালে প্ৰথমে ভয় খাইছিল আৰু এতিয়া ইমান ধুনীয়াকৈ আছে চাওকচোন গছজোপাত। ভাল লাগে ইহঁতক মুকলি কৰি দি। মন্দিৰতে থাকিব, খাই ডাঙৰ হ'ব। এইভাগ মন্দিৰটো আচলতে মাৰ মন্দিৰ তলত, বহুত তলত, গুহাৰ দৰে সোমাই যাব লাগে। আৰু এয়া পাৰহালে এতিয়া ধুনীয়াকৈ, প্ৰথমে ভয় কৰি আছিলে নহয়, আৰু এতিয়া দেখিছেনে ধুনীয়াকৈ আছে। তাৰপিছত এয়া আমাক কুপন দিলে খোৱা লোৱাৰ বাবে, এটা ৰুমত সকলোকে ধুনীয়াকৈ বহাই এফালৰ পৰা এয়া কুপন বিতৰণ কৰি যায়। আৰু এয়া এজন এজনকৈ শাৰী পাতি এয়া প্ৰসাদ গ্ৰহণৰ বাবে আহি আছোঁ। আজিৰ ভোগ এয়া খিচিৰি আৰু এটা চব্জি, লগতে খীৰ, পাপৰ। আৰু এয়া এইফালে মাইকী মানুহ বহি খাব পাৰে, আৰু সিটো ছাইডে এনেকুৱা এটা ৰুম আছে, তাত মতা মানুহখিনি খাবলৈ দিয়ে। আৰু পূজা পাতল কৰি খাই বৈ আজিলৈ আমাৰ হৈ গ'ল। এয়া আমি এতিয়া ওলাই আহিছোঁ মা মন্দিৰৰ পৰা, আৰু বহুত ভাল লাগিল আজি দিনটো, বুদ্ধ পূৰ্ণিমাৰ দিনটো আজি ভগৱানৰ নামত উৎসৰ্গা কৰিলোঁ, খুব ভাল লাগিলে। আপোনালোকেও যদি কিবা মানসিক অনুভৱ কৰিছে বা মনবোৰ বেয়া লাগিছে, এবাৰ মা চিন্নমস্তা মন্দিৰ দৰ্শন কৰিবচোন, মনবোৰ খুব ভাল লাগিব। আৰু এওঁ ভোকটো নাখালে, মানে অকণমান খালে, তাৰপিছত ভোক লাগিছে বুলি কৈ এয়া খৰিকালে আহিলে। আৰু আমি আহোঁতে বহুত দেৰি হ'ল, গতিকে তেওঁ আৰু ভোকত থাকিব নোৱাৰা কাৰণে হোটেলতে খাই যাওঁ বুলি সোমাই গ'ল। আৰু এয়া খৰিকাৰ ৰেষ্টুৰেণ্টখনৰ ভিতৰৰ দৃশ্য। পৰম্পৰাগত অসমীয়া খাদ্য ধুনীয়া খুৱায় তেওঁলোকে। আৰু আজিৰ দিনটো সামৰি আমি আহিলোঁ। ভিডিঅ'টো চাই কেনে পাইছে জনাব। ধন্যবাদ।